Hello students, তোমালোকে চাই আছা তোমালোকৰ YouTube channel জ্ঞানম টিউচন আৰু মই হলো ঋতুপৰ্ণ বৰা তোমালোকৰ কেমিষ্ট্ৰি ফেকাল্টি। এই ভিডিওটো মই বনালো প্ৰধানকৈ তোমালোকক আমাৰ যিবিলাক লাইভ টিউটোৰিয়েল ক্লাছ হয় সেই ক্লাছবিলাকৰ বিষয়ে সবিশেষ জনাবলৈ। সেই ক্লাছবিলাক আমি কিদৰে কৰো, কিদৰেনো তোমালোকে সেই ক্লাছবিলাকত এনৰোল হ'ব পাৰিবা, সেই ক্লাছবিলাকৰ পৰা তোমালোক কিদৰে উপকৃত হ'ব পাৰিবা, সেই সকলোখিনি তোমালোকক এই ভিডিওটোৰ যোগেদি মই জনাবলৈ যত্ন কৰিম। এটা প্ৰথম কথাটো হ'ল আমি ক্লাছবিলাক কৰো গুগল মিট এপটোত। এটা এপ আছে প্লে ষ্টৰত গুগল মিট, তাত আমি কৰোঁ। যিবিলাকে অলৰেডি ইউজ কৰি আছা যিসকলে সেইসকলেতো গম পাবাই, বা যিসকলে তোমালোকে স্কুলৰ কিবা অনলাইন ক্লাছ গুগল মিটত হৈছে সেইসকলেতো ইউজ কৰিব জানিবাই। আৰু যদি কোনোবাই ইউজ কৰিব নাজানা তেতিয়াহ'লেও কোনো টেনশ্যন ল'বলগীয়া কথা নাই, আমি শিকাই দিম। বা তোমালোকে ইউটিউবত যদি চাৰ্চ কৰা তেতিয়াও ধুনীয়াকৈ শিকি ল'ব পাৰিবা গুগল মিট এপটো কিদৰে ইউজ কৰে। আৰু আমাৰ ক্লাছবিলাক নৰ্মেলি তোমালোকে যিখন হোৱাইট বোৰ্ডত আমি ক্লাছ কৰা দেখা পোৱা ইউটিউবত, সেইখন বোৰ্ডতে তেনেধৰণেই সিমানখিনি ওলাই, আমি মানুহটো তেনেদৰে ওলাই একদম নৰ্মেলি ক্লাছ কৰাৰ দৰে ক্লাছবিলাক কৰোঁ। কিন্তু কথাটো হ'ল কি, ইউটিউবত যিবিলাক আমি ক্লাছ দিওঁ তাত তোমালোকে ইণ্টাৰেকশ্যন কৰিব নোৱাৰা। ছাৰ এইটো বুজি পাইছোঁ, এইটো নাই বুজা তোমালোকে ক'ব নোৱাৰা। আৰু খুব কম বস্তু আমি কভাৰ কৰিবলৈ সক্ষম হওঁ, কাৰণ এটা ভিডিঅ' বহুত জিবি হৈ যায়। দীঘলীয়া এটা ভিডিঅ' আপলোড দিয়াটো সম্ভৱ নহয়। চুটিকৈ বনাই থাকোঁ আমি, কেতিয়াবা কিবা এটা টপিক সময় পালে বনোৱা হয়, গতিকে ইউটিউবত সকলোখিনি কভাৰ কৰাটো সম্ভৱ নহয়। কিন্তু এই ক্লাছবিলাকত তোমালোকে ইণ্টাৰেকশ্যন কৰিব পাৰা, তোমালোকে আমাৰ লগত ধুনীয়াকৈ সুধিব পাৰা মুখেৰে নিজে। আগৰবাৰলৈকে আমি যিবিলাক অনলাইন ক্লাছ কৰিছিলোঁ তাত তোমালোকে মেছেজ কৰি ক'ব লগা হৈছিল, কিন্তু এবাৰ মুখেৰে ধুনীয়াকৈ মাইক অন কৰি তোমালোকে সুধিব পাৰিবা, আমাৰ লগত ইণ্টাৰেকশ্যন কৰিব পাৰিবা। চ' সেইটো তোমালোকৰ ফেচিলিটি এড কৰা হ'ল নতুনকৈ। যিখিনি তোমালোকৰ নোটছ হয়, ক্লাছৰ নোটছ, সেইখিনি PDF-ৰ আকাৰত তোমালোকক ক্লাছৰ আগদিনাই দি দিয়া হ'ব, যাতে তোমালোকে সেইখিনি বহীত লিখি ৰাখিব পাৰা। তেতিয়া কি হ'ব, ক্লাছৰ সময়ত নোটছ লিখালে বহুতখিনি সময় অপব্যয় হয়। সেই সময়খিনি অপব্যয় নোহোৱাকৈ আমি বেছি বস্তু একেদিনাই কভাৰ কৰিব পাৰিম আৰু ধুনীয়াকৈ কোৰ্চটো তেতিয়া ফিনিছো হ'ব। আৰু সেই যিটো লাইভ ছেশ্যন হয়, সেই যিটো লাইভ ক্লাছ হয়, সেই ক্লাছটো আমি কমপ্লিটলি এঘণ্টাৰ ক্লাছ হ'লেও, কেতিয়াবা এঘণ্টাৰো হ'ব পাৰে, কেতিয়াবা 40 মিনিট 50 মিনিটৰো হ'ব পাৰে। কিমান টপিকছ আমি একেদিনাই কভাৰ কৰিবলৈ ট্ৰাই কৰিছোঁ তাৰ ওপৰত সেইটো ডিপেণ্ড কৰিব। আৰু সেই গোটেই ক্লাছটো ৰেকৰ্ডিং কৰি আমি ইউটিউবত আপলোড কৰোঁ, আৰু তাৰ যিবিলাক লিংক, এক্সক্লুচিভ লিংক, সেই লিংকবিলাক অনলি যিসকল ষ্টুডেণ্টে টিউশ্যনত আমাৰ এনৰোল থকা সেইসকলক প্ৰভাইড কৰা হয় গ্ৰুপত। গতিকে তোমালোকে সেই লিংকবিলাক যদি ছেভ কৰি ৰাখা তেতিয়াহ'লে তোমালোকে এক্সামৰ সময়লৈকে ধুনীয়াকৈ ৰিভাইজ কৰিব পাৰা। ক্লাছটো তোমাৰ ওচৰত থাকি যাব, তাৰমানে ক্লাছটো কৰিম আমি, সেই ক্লাছটো শেষ হৈ নাযায়। তোমালোকে ছেভ কৰি যদি ৰাখা পিছতো তোমালোকে ক্লাছটো ধুনীয়াকৈ চাব পাৰিবা। চ' ক্লাছটো সেই ধৰণেৰে কৰা হয়। আৰু তাৰ বাদেও পৰীক্ষাৰ সময়লৈকে কিবা তোমালোকৰ ইম্পৰ্টেণ্ট কুৱেশ্যন বা কিবা টপিকছ যদি নুবুজা, কিবা সুধিব লগা থাকে, তেতিয়াহ'লে সুধিব পাৰিবা, আমি ধুনীয়াকৈ গাইডেঞ্চ প্ৰভাইড কৰোঁ। সেইখিনি হ'ল টিউশ্যনৰ ফেচিলিটিছখিনি। এতিয়া প্ৰথমতে মই ক্লাছ 10ৰ কথা ক'বলৈ বিচাৰিছোঁ। ক্লাছ 10ৰ ক্লাছবিলাক যোৱা সপ্তাহৰ পৰা আমি আৰম্ভ কৰিছোঁ, যিহেতু স্কুলবিলাকতো ক্লাছবিলাক অলৰেডি ষ্টাৰ্ট হৈ গৈছে, অনলাইনেই হওক বা অফলাইনেই হওক, সেইবাবে আমি আৰম্ভ কৰি দিছোঁ। আৰু কিন্তু এতিয়াও সময় পাৰ হৈ যোৱা নাই, তোমালোকে যদি এনৰোল হ'বলৈ বিচাৰা ধুনীয়াকৈ এনৰোল হ'ব পাৰিবা। আৰু ক্লাছ 10ৰ যিটো এনৰোল হোৱাৰ ছিষ্টেম, সেইটো হ'ল তোমালোকৰ গোটেই কোৰ্চ ফিজটো আমি ৰাখিছোঁ 3000 ৰুপিজ। গোটেই কোৰ্চটো ক্লাছ 10ৰ গোটেই ছায়েন্সৰ কিতাপখন পঢ়োৱা হ'ব, মাজৰ কুৱেশ্যন এনচাৰ কৰোৱা হ'ব, লেচনৰ পাছত থকা অনুশীলনী কুৱেশ্যন এনচাৰ কৰি দিয়া হ'ব। তাৰ বাদেও যদি আমাৰ ওচৰত সময় থাকে তেতিয়াহ'লে আমি কুৱেশ্যন বেংকৰ কুৱেশ্যন এনচাৰো কৰিবলৈ যত্ন কৰিম। আৰু প্ৰত্যেকটো লেচনৰ পাছতে তোমালোকৰ এটাকৈ এক্সামো লোৱা হ'ব। আৰু তাত যিহেতু গোটেই অসমৰ বিভিন্ন জেগাৰে ষ্টুডেণ্ট আছে অলৰেডি, তো তোমালোকৰ কম্পিটিশ্যনটো অকণমান ভালদৰে হ'ব, তোমালোকে ভালদৰে নিজকে প্ৰিপেয়াৰ কৰিব পাৰিবা তাৰ দ্বাৰা। চ' গোটেই কোৰ্চটোৰ ফিজটো হ'ল তোমালোকৰ 3000 ৰুপিজ, আৰু তাৰে 1000 ৰুপিজ তোমালোকে ৰেজিষ্ট্ৰেশ্যনত দিব লাগিব। তাৰপাছত দুটা কিস্তিত 1000কৈ দি কমপ্লিট কৰিব লাগিব। সেইটোৱে হ'ল ক্লাছ 10ৰ মানে এনৰোল হ'ব পৰা নিয়ম। তোমালোকে মোৰ লগত কণ্টেক্ট কৰিলেই বাকীখিনি গম পাই যাবা। তাৰ বাদে যিসকলে ক্লাছ 11ৰ পৰা 12লৈ পাব লাগিছিল, যিসকলে ক্লাছ 11ৰ এক্সামত বহিলাহেঁতেন, সেইসকলে অলৰেডি গম পাইছা যে ক্লাছ 11ৰ এক্সামবিলাক পষ্টপন কৰিছে বোৰ্ডে, আৰু কেতিয়া হ'বগৈ সেইটো ঠিক নাই। আৰু আগৰ বছৰ আমি দেখিছিলোঁ যে ক্লাছ 11ৰ এক্সাম নোহোৱাকৈ ক্লাছ 12লৈ প্ৰমোট কৰিছিলে, গতিকে খুবেই বেছি চান্স আছে এইবাৰো সেইটো হোৱাৰ। সেইবাবে আমি ভাবিছোঁ নেক্সট উইকৰ পৰা ক্লাছবিলাক ষ্টাৰ্ট কৰা হ'ব। ক্লাছ 12ৰ ফিজিক্স, কেমেষ্ট্ৰি আৰু বায়'লজিৰ সেই একেধৰণেই ক্লাছবিলাক কৰা হয়। যিসকলে অলৰেডি আমাৰ লগত কৰি আছা সেইসকলেতো গম পোৱাই, কিন্তু যোৱা বছৰৰ লগত আমি এইবাৰ অকণমান বেলেগ হৈছে কি, এই ইণ্টাৰেকশ্যনৰ কথাটো। ইণ্টাৰেকশ্যন তোমালোকে যোৱাবাৰ মেছেজত কৰিব লগা হৈছিল, টাইপ কৰিব লগা হৈছিল, কি বুজিছা কি নাই বুজা, কিন্তু এইবাৰ মুখেৰে ডাইৰেক্ট ক'ব পাৰিবা, চব বহুত সময় বাচিব। আৰু মেইন উদ্দেশ্যটো আমাৰ এইটোৱেই যে আমি ঘৰৰ পৰাই ঘৰতে যিমান পাৰি কম খৰচত টিউশ্যনবিলাক তোমালোকক প্ৰভাইড কৰিবলৈ ট্ৰাই কৰিছোঁ। কাৰণ বহুতো ষ্টুডেণ্টক দেখা যায় যে টিউশ্যনৰ কাৰণে টাউনত ৰুম এটা লৈ মাক দেউতাক থাকি ল'বলগীয়া হয়। চ' সেইটো যাতে নোহোৱা হয় সেইটোৱে আমি ট্ৰাই কৰিছোঁ। চ' তোমালোকে ধুনীয়াকৈ তোমালোকৰ এইটো সুবিধা হ'ব বুলি মই ভাবিছোঁ।
আৰু তোমালোকৰ কোৰ্স ফিজ হ'ব প্ৰত্যেকটো কোৰ্সৰ 5000 rupees কেমিষ্ট্ৰি যদি ক্লাছ কৰা 5000 ফিজিক্সৰ 5000 বায়োলজিৰ তেনেকৈ 5000 একেলগে তোমালোকে ফিজ বিলাক দিব নালাগে তোমালোকে ৰেজিষ্ট্ৰেচনত 1000 rupees দিব লাগিব আৰু বেলেগ 4টা কৃষ্টিত তোমালোকে কেতিয়া দিব লাগিব আমি জনাই দিম আৰু হেমতে 1000 কৈ পে কৰিব লাগিব আৰু এনেদৰে আমি কৰাৰ কাৰণটো হ'ল যোৱাবাৰৰ কথা যে কৈছো ডিফাৰেন্স আহিছে বুলি যোৱাবাৰ আমি মান্থলি কৰিছিলো কিন্তু বহুত ষ্টুডেন্টে আমাক ফিজ বিলাক আদায় নিদিলে সো তেনেকুৱা কৰিলে আমাৰ বহুত বেছি প্ৰবলেম হয় সো হেইবাবে আমি কোৰ্স সিস্টেম কৰিছো আৰু কোৰ্সৰ যেটো ফিজ হয় হেতু নৰমালি যিবিলাক আমাৰ ক্লাছ হয় যিবিলাক ফিজিক্যাল ক্লাছ হয় তাত নৰমালি 6000 ৰ পৰা 12000 মানলৈকে থকা দেখা যায় গতিকে আমি কৰিছো 5000 তোমালোকৰ বাবে বিশেষ অসুবিধা হ'ব নালাগে আৰু জুনে এনৰোল হ'বলৈ বিচাৰা যিসকলে এনৰোল হ'বলৈ বিচাৰা ক্লাছত অতি সোনকালে আমাৰ লগত যোগাযোগ কৰিবা কাৰণ 4 তাৰিখৰ পৰা আমাৰ ক্লাছবিলাক ষ্টাৰ্ট হ'ব অলৰেডি তোমালোকৰ হাতত এতিয়া প্ৰায় 5 দিন মান সময়হে আছে এনৰোল হ'বৰ বাবে সো এনৰোল হৈ লবা যিমান পাৰা সোনকালে জয়েন যদি কৰা তেতিয়া হলে ক্লাছবিলাক তোমালোকৰ মিছ নহব তো হেইখিনিয়ে তোমালোকক জনাবলগীয়া কথা তাৰ বাদেও আৰু যদি কিবা কথা জানিবলৈ বিচাৰা তেতিয়া হলে মোৰ লগত WhatsApp কৰিব পাৰিবা WhatsAppত মেছেজ কৰিব পাৰা মোৰ নাম্বাৰটো হ'ল 9577976969 সো নাম্বাৰটো তোমালোকে যোগাযোগ কৰি লবা আৰু নিজকে ৰেজিষ্টাৰ কৰি লবা তোমালোকে সহাৰি দিবা বুলি আশা ৰাখিলো ইমানখিনিয়ে সো থ্যাংক ইউ